সকলোকে নমস্কাৰ জনাই মই অন্য এটা ৰেচিপিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। সকলোৰে খবৰবোৰ ভালনে বাৰু জনাবচোন আৰু কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিব। আজি ঘৰলৈ ডাঙৰ মাছ এটা আনিছিলে, সেইকাৰণে বোলো ৰেচিপি এটা আপোনালোকলৈ আগবঢ়াওঁ আৰু কেনেধৰণে বনাইছোঁ তাকে আপোনালোকক দেখাব বিচাৰিছোঁ। আৰু এইফালে মই মাছখিনি ভালদৰে ধুই লৈছোঁ আৰু এইফালে মাছটোত কণীও আছিলে, সেয়া কণীখিনিও মই এক্সট্ৰাকৈ ভাজিম। সেইটো ভিডিঅ' আপোনালোকক নেক্সট কেতিয়াবা আগবঢ়াম আপোনালোকলৈ। আৰু এইখিনি মাছখিনি মই ভালদৰে ধুই মেলি হালধি সানি লৈছোঁ। এইখিনি যেতিয়া মই ভাজিম, ফ্ৰাই কৰিম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এইফালে মই কেৰাহী এখন পাতিয়ে দিলোঁ আৰু মাছখিনি ফ্ৰাই কৰি লৈছোঁ। এই মাছটো মই আজি জাতিলাও, একদম কোমলীয়া জাতিলাওৰ লগত বনাম আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। কোমলীয়া জাতিলাওৰ লগত বনালে এই মাছটো বহুতেই ভাল লাগে খাবলৈ। মাছৰ পিচটোত বৰ ডাঙৰে আছিল, আপোনালোকে ভিডিঅ'ত সৰু দেখিছে। খুবেই ভাল লাগিছিলে এই চব্জিবিধ খাবলৈ। এইফালে মই জাতিলাও আলু ধুনীয়াকৈ তেল মৰাৰ পাছত মই ধুনীয়াকৈ দিয়ে দিলোঁ। চাওকচোন, জাতিলাও আলু লগতে কাটি থৈ দিছিলোঁ। একদম চিম্পুলে হয় এই ৰেচিপিটো আৰু আপোনালোকে শেষলৈকে চাই থাকিব। ইয়াত নিমখ আৰু হালধি দি দিছোঁ প্ৰয়োজন অনুসৰি। আৰু জাতিলাওটো বইল হ'লে আচলতে এই মাছটোত খাবলৈ ইমান ভাল নালাগে। একদম কোমলীয়া জাতিলাও পূৰা দোকানৰ পৰা কিনি আনিছিলোঁ আৰু সেইটোৱে পূৰা এতিয়া বনাইছোঁ। আৰু কেঁচা জলকীয়া দি 4টা এনেদৰে ফালি দিছোঁ। কেঁচা জলকীয়া দিলে খাবলৈ খুবেই সোৱাদ লগা হয়। এতিয়া ভালদৰে আকৌ লৰাই ল'ম ধুনীয়াকৈ গোটেইখিনি। চাই থাকিব আপোনালোকে শেষলৈকে। অলপ টাইম ভজাৰ পাছত এতিয়া ইয়াতে বিলাহী দি দিছোঁ। বিলাহী দিয়ে দিছোঁ। চাওকচোন, বিলাহী দিলে খুবেই ভাল লাগে। যিকোনো মাছতে বিলাহী দিলেই ভাল লাগে। আৰু গোটেইখিনি বিলাহী দিয়াৰ পাছত এবাৰ ভালদৰে লৰাই লৈছোঁ। পূৰা ধুনীয়াকৈ জাতিলাও আলুখিনি পূৰা থপথপীয়াকৈ সিজিলেহে আচলতে ইয়াৰ পৰা যিটো ৰস ওলাব লাগে সেইটো ওলায়। এয়া ধুনীয়াকৈ হৈয়ে গৈছে। অকণমান ভাজিম আৰু এবাৰ ঢাকন দি ধুনীয়াকৈ ভাজি আছে। চাওকচোন, জাতিলাওটো একদম কোমলীয়া যে ধুনীয়াকৈ সিজি গৈছে। আৰু ইয়াতে গ্ৰীণ মটৰ দিছোঁ আপোনালোকক ক'ব পাহৰিয়ে থাকিলোঁ। আৰু এতিয়া ধুনীয়াকৈ জাতিলাওখিনি কোমল হৈ গৈছে। এতিয়া পানী দি দিয়া হৈছে, গৰম পানী। এইপিনে যিমানটো পৰিমাণৰ পানী লাগে সেই পৰিমাণে পানীটো দিয়া হৈছে। আপোনালোকে প্ৰয়োজন অনুসৰি দিব। তাৰপাছত ইয়াতে মাছো দিয়া হৈছিল, কিন্তু মাছ দিয়া ভিডিঅ' কৰিবলৈহে নহ'ল, থাকি গ'ল। সেইকাৰণে এতিয়া চাওকচোন, ধুনীয়াকৈ উতলিবলৈ দিছোঁ। 10-20 মিনিটমান এনেদৰে উতলি থাকিবলৈ দিম। আৰু শেষত এয়া চাওকচোন, মই ধনিয়া দি দিলোঁ। খুবেই সোৱাদ লগা হৈছিলে খাবলৈ। আপোনালোকে যদি এনেকুৱা ডাঙৰ মাছ আনিলে যদি জাতিলাওৰ লগত বনোৱা নাই, এবাৰ বনাই খাবলৈ ট্ৰাই কৰিব। মোৰ এইফালে মাছৰ আঞ্জাখন ৰেডি হৈয়ে গৈছে। চাওকচোন, শেষত আপোনালোকক দেখাইছোঁ, ইমান ধুনীয়াকৈ উতলি আছে আৰু দেখিয়ে খাওঁ লগা নাই জানো। আজিলৈ আহিছোঁ। ভিডিঅ'টো চোৱাৰ বাবে বহুত